ঐ কি চাই আছ ক্লোন ভিডিঅ' কেনেকৈ বনাব পাৰি তাকে চাই আছো এইটোতো মোবাইলত বনাব পাৰি তই জান নেকি বল মই শিকাই দিম কি ক শিকাই দে তেনেহ'লে মোবাইলটো থ ঠিক আছে থৈছোঁ ক Actually, the mobile camera to bhal nahi kana thobole goise. Anyway, step number 1, it's highly recommended to use a tripod. Aru jodi tripod nai jeneke holeo apuni just mobile to steady kori rakhile hol. Thik ase. So step number 2, enuko eta line draw kori lobo pare because it's very important that apunar etu part or video jate etu part of video overlap nokore because pisot edit dibole bahut difficult hoy jabo. Yes, there are some software where we can edit using rotoscope after effects use কৰিব পাৰিম because আমি ইয়াতে only mobile editor use কৰিম so normal masking use কৰিম that's why according কৰোতে মনত ৰাখিব যে আপোনাৰ এটো ফ্ৰেমৰ ভিডিও যাতে এটো ফ্ৰেমলৈ ওভাৰল্যাপ নকৰে ঠিক আছে step number 3 is to play duplicate role so remember that first part to complete কৰাৰ পিছতহে second part to record কৰিব 6-7 বাৰ প্ৰেক্টিস কৰাৰ পিছত বা মাল্টিপল টাইমছ প্ৰেক্টিস কৰাৰ পিছত টাইমিং টু এডজাস্ট হৈ যাব সো এটো ইমান টেনশন ল'ব লগা বিষয় নহয় step number 4 is the editing process so basically I prefer VN mobile application so VN mobile application ব্যৱহাৰ কৰি আজি এডিট কৰিম so let's start the editing process VN mobile application open কৰিব তাৰ পিছত প্লাস আইকনত ক্লিক কৰিব তাৰ পিছত নিউ প্ৰজেক্টত ক্লিক কৰিব তাৰ পিছত ভিডিও ক্লিপ এটা ইম্পোৰ্ট কৰিব so important এটা কথা হ'ল যে মেইন ভিডিও আৰু ওভাৰলে ভিডিও দুটা বেলেগ বেলেগ হ'ব সো মই ৰেকৰ্ডিং কৰোতে দুটা পাৰ্ট বেলেগ বেলেগ কৰিছো সেপাৰেটলি ৰেকৰ্ডিং কৰিছো সো ফাৰ্স্ট মেইন ভিডিওটো ইম্পোৰ্ট কৰিম এন্ড দেন সেকেন্ড এজ এ ওভাৰলে যোনটো ভিডিও হ'ব হেতু ওভাৰলে আইকনত ক্লিক কৰাৰ পিছত ওভাৰলে কাৰণে সেকেন্ড ভিডিওটো ইম্পোৰ্ট কৰিলো ঠিক আছে সো এটা দেখিছে যে এখন পিকচাৰ ভিডিওটো সৰু হৈ আহিছে সো ইমান টেনশন ল'ব লগা বিষয় নহয় জাস্ট ইপিনে ৰাইট সাইডে স্লাইড কৰি ফিট অপশনটো ক্লিক কৰিলে হল এটা দেখিছে যে ফার্স্ট যোনটো ভিডিও আছিল মানে ব্যাকগ্ৰাউন্ড ভিডিওটো নাইকিয়া হৈ গৈছে সো দুটা ভিডিও দুটা পাৰ্ট একেলগে দেখা কৰিব কাৰণে মাস্কিং ইউজ কৰিব লাগিব ইয়াতে এটো মাস্কিং অপশন ক্লিক কৰাৰ পিছত লিনিয়াৰ ক্লিক কৰিব তাৰ পিছত এনেকে ৰোটেট কৰি দিব এন্ড দেন অলপমান ফেডাৰ এড কৰিলে হল এটো এনেকে এক্সপোৰ্ট সেটিং অ্যাকৰ্ডিং টু ইওর উইশ আপুনি কৰিলে হল যে কিমান লাৰ্জ ফাইল লাগে যদি আপুনি বেছি ডাঙৰ ফাইল লাগে দেন আপুনি এমবিপিএস টো বঢ়ালে হল ইয়াতে and then export কৰিলে হল বেসিক্যালি এটা বিদায় লোৱা সময় আহি গল আৰু এনেকুৱা ধৰণৰ ফটোগ্ৰাফি ৰিলেটেড টিউটোৰিয়েল চাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কমেন্টছ মান মাৰি দিব যাতে ইউটিউবৰ চকু মুটাত প্ৰক যে বেসাটো দিন ৰাতি কষ্ট কৰি আছে ইয়াৰো চেনেলটো মনিটাইজ কৰি দিও নে কি কৰাইছে anyways see you in the next video till then bye bye for today